উঠিছো বাতৰি মাজলৈ পোৱাৰ পৰা হৰিনামৰ ধ্বনিৰে মুখৰিত হৈ পৰিছে অতিজমনিত শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰ পোৱাৰে পৰাই ঈশ্বৰৰ শ্ৰী চৰণত সেৱা লবলৈ শ শ ভক্তৰ আগমন ঘটিছে অতিজমনিত শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰলৈ ভক্তপ্ৰাণ ৰাইজক আদৰিবলৈ ব্যাপক প্ৰস্তুতি আঠখেলীয়া সমিতিৰ মাজোৰা নাম মহোৎসৱলৈ ভক্তপ্ৰাণ ৰাইজৰ সমাগম হওঁতে যাতে কোনো অসুবিধা নপৰে তাৰ বাবেও নামঘৰৰ পৰিচালনা দায়িত্ব থকা কৰ্ণধাৰ সমিতি আৰু গোলাঘাট জিলা প্ৰশাসনে ব্যাপক প্ৰস্তুতি চলাইছে আৰু এই মুহূৰ্তত ইউনিচ আলি আছে পোনপটীয়া সম্প্ৰচাৰত ইউনিচ আমি আপোনাৰ কাষলৈ আহিছোঁ আৰু শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰত আজিৰ পৰা যিহেতু নাম কীৰ্তনৰ আয়োজন কৰা হৈছে আৰু আশীষ ল'বলৈ বিভিন্ন ভক্তপ্ৰাণ ৰাইজৰ আগমন ঘটিছে গতিকে কেনে প্ৰস্তুতি চলিছে আমি আপোনাৰ জৰিয়তে জানিব বিচাৰিম হয় আচলতে ক'ব লাগিব যিটো আজি পহিলা ভাদৰ প্ৰথম দিনটোত আজি যি যি আঠখেলীয়া নামঘৰত ভক্তপ্ৰাণ ৰাইজৰ ভিৰত দেখা পোৱা গৈছে দূৰ দূৰণিৰ পৰা তেওঁলোক আহিছে এগছি চাকি এই বন্তি জ্বলাবলৈ বা তেওঁলোকে যি আঠখেলীয়া নামঘৰত চাকি জ্বলাইছে তেওঁলোকে আশীষ প্ৰাৰ্থনা কৰি আছে মই সমগ্ৰ মই দৃশ্যটো মই দেখাবলৈ সহযোগী মই অনুৰোধ জনাইছোঁ যে এওঁলোকে যি ভক্তপ্ৰাণ ৰাইজ আহিছে ভক্তপ্ৰাণ ৰাইজে এনেদৰে তেওঁলোকে চাকি বন্তি জ্বলাই আছে আৰু মোৰ লগত উপস্থিত আছে আঠখেলীয়া নামঘৰ যি কণাধৰা সমিতিৰ লোক মই তেখেতৰ পৰা পোনপটীয়াকৈ কেনেধৰণে তেওঁলোকে প্ৰস্তুতি চলাইছে বা কি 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 ব্যৱস্থা আছে মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ যিহেতু আঠখেলীয়া পহিলা ভাদ আজি বিভিন্ন ভক্তপ্ৰাণ আহি ভিৰ কৰিছে কি ক'ব হয় আজি যোৱাকালিৰ পৰা আমাৰ ভাদ মাহৰ নাম মহোৎসৱ আৰম্ভ হৈছে আজি পুৱা ৰাতিপুৱা 4 বজাৰ পৰা এটা উদুলি মুদুলি পৰিৱেশ আজি যথেষ্ট সেউকি আমাৰ ভিৰ কৰিছে আজি গত 2 বছৰ কৰোণা কালত আমাৰ যেনেধৰণে আমি নাম মহোৎসৱ পালন কৰিব লাগিছিল তেনেধৰণে পৰা নাছিলোঁ যোৱা বছৰ সেউকি সীমিত কিন্তু এইবছৰ আমি আশা কৰিছোঁ অসমৰ বিভিন্ন প্ৰান্তৰ তথা ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যৰ পৰা আমাৰ ভক্তপ্ৰাণ সেউকীসকল আমাৰ নামঘৰত আমাৰ ভগৱানৰ চৰণত বিভিন্ন নৈবেদ্য আগবঢ়াই আশীষ ল'বৰ কাৰণে নাম মহোৎসৱত উপস্থিত হয়হি কিন্তু আমি অসমৰ বিভিন্ন প্ৰান্তৰ পৰা লাখ লাখ ভক্তপ্ৰাণ সেউকীসকলক আমি আদৰিবৰ বাবে শুশ্ৰূষা কৰিবৰ বাবে আমি আমাৰ নামঘৰ পৰিচালনা সমিতি তথা খেলুৱৈ ৰাইজে আমি 20খনকৈ উপসমিতি আমি গঠন কৰি দিয়া হৈছে প্ৰায় 200ৰো অধিক আমি স্বেচ্ছাসেৱক বাহিনী নিয়োগ কৰা হৈছে আৰু লগতে আমাৰ এই নামঘৰ জিলা প্ৰশাসন তথা আমাৰ গোলাঘাট সমষ্টিৰ বিধায়িকা তথা মন্ত্ৰী মহোদয়ে আমাক যথেষ্ট দিহা পৰামৰ্শৰে আৰু লগতে বিভিন্ন দিহা প্ৰশাসনৰ বিভাগক কঠোৰ নিৰ্দেশ দি যাতে সেউকীসকল যাতে কোনো ক্ষেত্ৰতে অসুবিধা নপৰাকৈ আমাৰ সকলো কৰ্মখিনি সুচাৰুৰূপে পালন কৰা তেখেতে দিহা পৰামৰ্শৰে সহায় কৰিছে আজি কৰোণা কালত আমাৰ খোলা মনেৰে সকলোৱে নিজ হাতে বন্তি প্ৰজ্বলন কৰিব পৰা নাছিল কিন্তু এইবাৰ আমি সকলো সেউকীক আমন্ত্ৰণ জনাইছোঁ আহক এইবাৰ আপোনালোকে খোলাভাৱে নিজ হাতে বন্তি প্ৰজ্বলন কৰি আমাৰ এই বন্তি গৃহত চাকি বন্তি প্ৰজ্বলন কৰিব পাৰিব আৰু নৈবেদ্য আগবঢ়াব পাৰিব প্ৰসাদ গ্ৰহণ কৰিব পাৰিব সকলো আমাৰ পুৱা 5 বজাৰ পৰা পুৱা প্ৰসংগ হয় আজি দুপৰ প্ৰসংগ আমাৰ 11 বজাত হয় আৰু বিয়লি 2:30 বজাত তৃতীয় প্ৰসংগ হয় আৰু সন্ধিয়া 6 বজাত চতুৰ্থ প্ৰসংগ হয় আৰু প্ৰতিদিনে আমাৰ 4 প্ৰসংগ নাম আৰম্ভ হয় আৰু প্ৰতিটো প্ৰসংগতে যাতে সেউকীসকলে আহি নৈবেদ্য আগবঢ়াই আশীষ গ্ৰহণ কৰিব পৰা সকলো ব্যৱস্থা কৰি ৰখা হৈছে আমি সকলো ৰাইজক ভক্তপ্ৰাণ সেউকীসকলক আমন্ত্ৰণ জনাইছোঁ ধন্যবাদ জনাইছোঁ বিভিন্ন প্ৰান্তৰ পৰা আহি আমাৰ এই ধৰ্মস্থান ভাগত উপস্থিত হৈ আমাৰ আশীষ ধন্যবাদ আমি তেখেতলোকে জনাইছোঁ যে উপস্থিত হৈ আমাক যথেষ্ট সহায় সহযোগ কৰিছে ভগৱানৰ চৰণত নৈবেদ্য আগবঢ়াইছে আমি সকলোকে আমি ভগৱানক কামনা কৰিছোঁ প্ৰত্যেককে যাতে মনোকামনা পূৰণ হওক আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ আৰু দূৰ দূৰণিৰ পৰা যিসকল ভক্তপ্ৰাণ ৰাইজ দূৰ দূৰণিৰ পৰা আহিছে বিভিন্ন দূৰ দূৰণিৰ পৰা আহিছে তেখেতলোকে কোনোবা যদি আমাৰ ইয়াত থাকিবলৈও বিচাৰে আমাৰ থকাৰো ব্যৱস্থা সুব্যৱস্থা আছে কালিৰ পৰা বিভিন্নসকল ভকতসকল আমাৰ নামঘৰত উপস্থিত হৈছে কালিৰ পৰা থকাৰ ব্যৱস্থা তেখেতলোকে কৰিছে আৰু বিভিন্ন প্ৰান্তৰ হেউকীসকলক যিহেতু বিগত সময়ছোৱাত কভিডৰ বাবে যথেষ্ট বাধ্যবাধকতা আছিল কিন্তু এইবাৰ সেয়া বিভীষিকা নাই গতিকে কিমান সংখ্যক ভক্তৰ আগমন হোৱাৰ সম্ভাৱনা আছে বা থকাৰ কিমান সংখ্যক লোকৰ ভক্তৰ ব্যৱস্থা কৰা হৈছে সমিতিৰ তৰফৰ পৰা হয় আচলতে ক'ব লাগিব যিহেতু আপোনালোকে এতিয়া বিভিন্ন দূৰ দূৰণিৰ পৰা বহুত ভক্তপ্ৰাণ আহিব কিমান সংখ্যক ভক্তপ্ৰাণক ৰাখিব পৰাকৈ ব্যৱস্থা কৰিছে বা তেওঁলোকৰ কি কি ব্যৱস্থা আমি বিভিন্ন দূৰ দূৰণিৰ পৰা অহা আমাৰ যথেষ্ট মানে আমি গৃহ আমি খোলা কৰি ৰাখিছোঁ আমাৰ গেষ্ট হাউচ মানে সুবিধা কৰি ৰাখিছোঁ বিভিন্ন প্ৰান্তৰ পৰা অহা যাতে সেউকীসকল থাকি ল'ব পাৰিব আৰু তেখেতলোকৰ আহিলে আমাৰ যিটো জা জলপান খোৱা বোৱা ব্যৱস্থাও আমি ব্যৱস্থা আমি হাতত ৰখা হৈছে আজি বিভিন্ন প্ৰান্তৰ পৰা সেউকীসকল কালিৰ পৰাও থাকি লৈছেহি আৰু প্ৰশাসনৰ মানুহো আছেহি আমাক সহায় কৰিবৰ কাৰণে আমি থকা মেলা খোৱা আমি সকলো ব্যৱস্থা কৰি ৰখা হৈছে সেইকাৰণে আমি সেউকীসকলক আমন্ত্ৰণ জনাইছোঁ আহক
এবার করোনার পাছত আমার খোলা হিসাবে আজি ভগবানের চরণত মানে সকলো নবোদয় আগবাই আশীষ গ্রহণ করবা সকল সু ব্যবস্থা আছে। আমি তথা বিভিন্ন সেউকী সকল আমি আমন্ত্রণ জানাইছো এবার আঠখেলিয়া নামঘর আমি একেলগে ভগবানের আশীষ গ্রহণ করো। হয় মই রশ্মিতা কব লাগিব তেওঁলোকে যি ব্যবস্থা সম্পূর্ণ ব্যবস্থা করে রাখা আছে ইয়ার মাজতে মানে ভক্ত প্রাণ রাইজ আছে। মানে আপনি কোপা আহিছে? আমি যোরহাট বঙ্গালপুরি ক্লাব রোডর পাইছো, ক্লাব রোড চাকি জ্বলালো, চাকি বন্তি জ্বলালো। আমি এভাগৰি শৰাই আগবঢ়াইছো আৰু লগতে চাকি বন্তি জ্বলালো, নামঘৰত অকণমান সেৱা কৰি আমি নামলৈ নৰম চাকি যামগৈ আৰু। আপুনি কব? আমি যোৰহাটৰ পৰা আহিছোঁ, ক্লাব ৰোডৰ পৰা, মোৰ সহধৰ্মিনী আও। আমি আজি ভাদ মাহৰ প্ৰথম পহিলা ভাদৰ দিনাখন অসমৰ বিখ্যাত শ্ৰী শ্ৰী আঠখেলীয়া বৰনামঘৰত আমি আমাৰ সেৱা জনাই আমি এভাগে শৰাইও আগবঢ়াইছোঁ, চাকি বন্তি আগবঢ়াইছোঁ আৰু আমাৰ পৰিয়ালৰ লগতে দেশৰ দহৰ সকলোৰে আমি মংগল হওক, শান্তি হওক দেশত, সকলো আমি কামনা কৰি পেলাই ভগৱানৰ শ্ৰীচৰণত আমি সেৱাভাগ জনাইছোঁ। আমি এইখিনিকে কৈছোঁ। যিহেতু আপোনাকো দেখা পোৱা গৈছে যোৰহাট ক্লাবলৈ আমি আহিলোঁ, ইয়াতে বন্তি জ্বলাবলৈ নামঘৰ পবিত্ৰ ভাদ মাহৰ আজি প্ৰথম দিনা। আহাৰ ক'ব লাগিব যে তেওঁলোকে বহুত দূৰ দূৰণিৰ পৰা আহি উপস্থিত হৈছে শ্ৰী শ্ৰী আঠখেলিয়া নামঘৰত আৰু মই সমগ্ৰ সামগ্ৰিক দৃশ্যটো মই দেখাবলৈ মন যায় যে তেওঁলোকে এনেদৰে যি চাকি বন্তি জ্বলাই থকা দেখা পোৱা গৈছে। ৰশ্মিতা ধন্যবাদ জনাইছো ইউনিচ আৰু এয়া আজি পহিলা ভাদ উপলক্ষে আঠখেলিয়া বৰনামঘৰৰ পৰা পোনপটীয়া সম্প্ৰচাৰ, য'ত ইতিমধ্যেই আজি পহিলা ভাদ উপলক্ষে হৰিনামৰ মুখেৰে নামঘৰসমূহ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা বহু ভক্তৰ পৰা ৰাজ্য আগমন ঘটিছে। মন্দিৰসমূহলৈ সমাগতভাৱে নামঘৰলৈ এতিয়া আশীষ ল'বলৈ বিভিন্ন ৰাইজৰ আগমন ঘটা পৰিলক্ষিত হৈছে।